নমস্কাৰ আছাম জ্ঞান বিকাশ চেনেললৈ সকলোকে আপোনাৰ স্বাগতম আজি আমি আগন্তুক দুহেজাৰ পঁচিছত হ'বলগীয়া ডি এছ এছৰ সহায় হোৱাকৈ সাধাৰণ জ্ঞানৰ কেইটামান এম চি কৈ আহিছোঁ এম চি কম এনেধৰণৰ হুফিটেট পৃথিৱী চৌহান এণ্ড দ্য চেকেণ্ড বেটেল অফ তৰাই প্ৰশ্নসমূহ আমি কি দুটা লেংগুৱেজত লিখিছোঁ আছামিজ আৰু ইংলিছ এন্সাৰকেইটা আমি কি ইংলিছতে ৰাখিছোঁ ইয়াৰ আছামিজ অৰ্থটো হৈছে কি কোনে তৰাইনৰ দ্বিতীয় যুদ্ধত পৃথিৱীৰাজ চৌহানক পৰাস্ত কৰিছিল ইয়াৰ কাৰেক এন্সাৰটো হৈছে মহম্মদ ঘূৰি কি হয় পৰীক্ষাত হয়তো আগৰ পি ভি এছ ইয়াৰ যিহেতু কি দিছিলে কোনে নেতৃত্ব দিছিল কাৰ বা কাৰ নেতৃত্বত হৈছিল সেনেকৈ সুধিছিলে কিন্তু কেতিয়া এইবাৰ হয়তো কি কৰিব পাৰে এই যুদ্ধখন কেতিয়া হৈছিলে সেইটো আমাক সুধিব পাৰে এই যুদ্ধখন দ্বিতীয় যুদ্ধখন হৈছিলে এঘাৰশ বিৰান্নব্বৈ চনত এইখন মানে কি এই যুদ্ধখন বৰ্তমান কি হৈছিলে বৰ্তমান হাৰিয়ানাৰ অন্তৰ্গত তাৰাৱলী হৈছিল আৰু ইয়াৰ নেতৃত্ব দিছিল ঘূৰি সৈন্যৰ নেতৃত্ব দিছিল মহম্মদ ঘূৰীৰ নেতৃত্বত ঘূৰি সৈন্য আছিলে আৰু পৃথ্বীৰাজ চৌহানৰ ইয়াৰ বিপৰীতে আছিলে পৃথ্বীৰাজ চৌহান আৰু তেওঁৰ নেতৃত্বত আছিলে কি চাহামান এনেকুৱা ধৰণৰ প্ৰশ্নবিলাকো হ'ব পাৰে তাৰপিছত দ্বিতীয় প্ৰশ্ন দ্বিতীয়টো দেই আছে দ্য ফেমাছ মতি মছজিদ ইজ আগ্ৰা ৱাষ্ট বিড বাই হুইটছ অৱ দ্য ফলিং কিংছ আগ্ৰাত যিটো বিখ্যাত মতি মছজিদ আছে কোনজন ৰজাৰ দিনত নিৰ্মাণ কৰা হৈছে ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন নাম্বাৰ চি শ্বাহজাহান ইয়াতো কি হ'ব পাৰে এনেকৈ নিদি এইবাৰ কি এনেকুৱা ধৰণৰ বেলেগ কিবা প্ৰশ্ন সুধিব পাৰে তাৰ কাৰণে আমি কি এনেকৈ বাকীখিনিও আমি কি তাৰ ৰিলেটেডখিনি পঢ়িবলৈ চেষ্টা কৰিম আগ্ৰাৰ এই বিখ্যাত মতি মছজিদটো কি কৰিছিলে মোগল সম্ৰাট চাহজাহানে নিৰ্মাণ কৰিছে ইয়াক কি বুলি জনা যায় আন এটা নাম আছে এই মতি মছজিদটো কি কৰিব পাৰে আন নামটো সুধিব পাৰে ইয়াক ইংলিছত হ'লে কি কোৱা হয় ফেৰ মেচকিউৰি বা অসমীয়াত হ'লে মুকুটা মছজিদ বুলি জনা যায় এনেকৈ ওলোটাকেও আমাক সুধিব পাৰে আৰু এই মছজিদটো কি হয় আগ্ৰাৰ দুৰ্গৰ ভিতৰত আছে আৰু এইটো কিহেৰে নিৰ্মিত আমাৰ যেনেকৈ তাজমহলটো বগা মাৰ্বল শিলেৰে এইটো এই মছজিদটো কি হয় বগা মাৰ্বল শিলেৰে সজ্জিত হয় নেক্সট কুৱেশ্যন দ্য ইষ্ট ইণ্ডিয়া কোম্পানী ৱাজ ফাউণ্ডেড বাই ইয়াৰ অৰ্থটো হৈছে ইষ্ট ইণ্ডিয়া কোম্পানীক ভাৰতত কোনে প্ৰতিষ্ঠা কৰিছিল ইয়াৰ কাৰেক এন্সাৰটো হৈছে অপশ্যন নম্বৰ এ দ্য মাৰ্চেণ্ট অৱ লণ্ডন এই ইষ্ট ইণ্ডিয়া কোম্পানীটো কি কৰিছিলে লণ্ডনৰ সদাগৰে প্ৰতিষ্ঠা কৰিছিল তেওঁলোকৰ এই কোম্পানীটোৰ নেতৃত্ব দিছিলে কোনে ছাৰ থমাছ স্মাইথলে আৰু তেওঁ আছিল এগৰাকী লণ্ডনৰ ব্যৱসায়ী আৰু এইটো ষোল্লশ চনত প্ৰথম ৰাণী এলিজাবেথে কি কৰিছিল ৰয়েল চাৰ্টাৰ প্ৰদান কৰিছিল তাৰপিছত নেক্সট কুৱেশ্যন আছে ইন কুইড ইয়েৰ কুইট ইণ্ডিয়া মুভমেণ্ট ৱাজ ষ্টাৰ্টেড কোন চনত ভাৰত্যাগ আন্দোলন আৰম্ভ হৈছিল এই ভাৰত্যাগ আন্দোলন আৰম্ভ হৈছিল অপশ্যন নম্বৰ ডি নাইনটিন ফৰ্তিটো এই আন্দোলনটো আছিল কি সৰ্বভাৰতীয় কংগ্ৰেছ কমিটিৰ বম্বে অধিৱেশনত মহাত্মা গান্ধীয়ে নেতৃত্ব দিয়া এটা আন্দোলন আৰু যদিও আমি তাৰিখটো জানো চানটো জানো কিন্তু কেতিয়াবা কি তাৰিখটো তাৰ লগত সংযোজন কৰি দিব পাৰে সেইটো হৈছে আঠ আগষ্টত আৰু এই আন্দোলনটো হৈছিলে কি দ্বিতীয় বিশ্বযুদ্ধৰ সময়ত আৰু ইয়াৰ উদ্দেশ্য আছিলে কি ভাৰতক ব্ৰিটিছ শাসন বন্ধ কৰা তাৰ দাবী কি মহাত্মা গান্ধীৰ নেতৃত্বত উনিশশো বিয়াল্লিছ চনৰ আঠ আগষ্টত এই আন্দোলনটো কি আৰম্ভ হয়েছিল আরম্ভ হয়েছিল এনেকা আহিব রিলেটেড প্রশ্ন ডাইরেক্ট এনেকৈ নিবি পাৰে নেক্সট কুৱেশ্যন আছে হোৱাট ইজ দ্য মেকমোহন লাইন মেঘমোহন লাইন কি হয় এই মেঘমোহন লাইন হৈছে ভাৰতৰ মাজৰ কি সীমাৰেখা এই মেঘমোহন লাইনটো হৈছে ভাৰত আৰু চীনৰ মাজৰ বিতৰ্কিত সীমাৰেখা যিটো কত আছে কত আছে আমাক সেইটো প্ৰশ্ন সুধিব পাৰে কেতিয়াবা পুহ সীমাবাৰত আছে আৰু এইটো কি হৈছিলে ঊনৈশশ চৈধ্য চনত ব্ৰিটিছ সাম্ৰাজ্য আৰু চীনৰ এই ত্ৰিপ্ৰতৰ মাজৰ আলোচনা কৰা কিন্ত্ৰণ ৰেখা বুলি কোৱা হয় এই মেঘমুখৰ এইখিনি হৈছে ইয়াৰ ওপৰত আহিবলগীয়া প্ৰস্তুত নেক্সট কুৱেশ্যন আছে হুইচ অফ দ্য ফলিং ৰিভাৰ ইজ লংগেষ্ট তলত সেইখনমান নদীৰ নাম দি আছে এইকেইখনৰ ভিতৰত আটাইতকৈ দীঘল নদী কোনখন অপশ্যনৰ পৰা আমি বাচিব লাগে অপশ্যন নম্বৰ এটো হৈছে আটাইতকৈ দীঘল নদী নীল নদী আৰু এইখনে হৈছে কি পৃথিৱীৰ ভিতৰত এইখন ভাৰতবৰ্ষ বুলিয়ে নহয় পৃথিৱীৰ ভিতৰতে কি হয় আটাইতকৈ দীঘল নদী ইয়াৰ দৈৰ্ঘ ইয়াৰ লগতে আমি আন ন নাম কি কৰিছোঁ ইয়াত সংযোজন কৰিছোঁ লগতে ইয়াত দৈৰ্ঘটো আমি কি ইয়াত সংযোজন কৰিছোঁ কেতিয়াবা কি হয় দৈৰ্ঘটো সুধে বা ফখখনৰ নুসুধি কি কৰিব পাৰে পিছাওকেইখনো সুধিব পাৰে ইয়াৰ নীল নদী যিহেতু বিশ্বৰ ভিতৰৰ আটাইতকৈ দীঘল নদী তাৰ দৈৰ্ঘ হৈছে ছয় হাজাৰ ছশ পঞ্চাছ কিলোমিটাৰ তাৰপিছতে আছে আমাজন সেইখন হৈছে ছয় হাজাৰ চাৰিশ তাৰপাছত তিনি নম্বৰত আছে য়াংচে সেইখন হৈছে ছয় হাজাৰ ন তিনিশ তাৰপিছত আছে মিচিচিপি মিচিৰায় এইখনৰ দৈৰ্ঘ হৈছে ছয় হাজাৰ দুশ পয়সত্তৰ তাৰপিছত আছে এনিচে ৰিভাৰ এইখন হৈছে কিমান পাঁচ হাজাৰ পাঁচশ ঊনচল্লিছ তাৰপিছত আছে কি ছয় নম্বৰত আছে ইয়লু ৰিভাৰ জাক এইখনক কি বুলি কোৱা হয় হুৱাংঘী বুলি কোৱা যায় ইয়াৰ আন এটা নাম হৈছে ইয়লু ৰিভাৰখনৰ নাম হৈছে হোৱাংঘী কেতিয়াবা সেনেকৈও প্ৰশ্ন সুধিব পাৰে ইয়লু ৰিভাৰখনৰ নাম কি সুধিব পাৰে বা হুৱাংঘীক কি বুলি আন কি নামেৰে জনা যায় এনেকৈও সুধিব পাৰে বা ইয়াক দৈৰ্ঘ সুধিব পাৰে সেইটো হৈছে পাঁচ হাজাৰ চাৰিশ চৌষষ্ঠি তাৰপিছত সাত নম্বৰত আছে অভে ইট ইজ ৰিভাৰ এইখন হৈছে পাঁচ হাজাৰ চাৰিশ দহ তাৰপিছত আঠ নম্বৰত আছে ৰিঅডি লা পাল্টা এইখন হৈছে চাৰি হাজাৰ আঠশ আশী কিলোমিটাৰ ন নম্বৰত আছে কংগু ৰিভাৰ এইখনৰ দৈৰ্ঘ্য় হৈছে চাৰি হাজাৰ সাতশ আৰু দহ নম্বৰত আছে অমূল ৰিভাৰ এইখনৰ দৈৰ্ঘ্য হৈছে চাৰি হাজাৰ চাৰিশ চৌৰাল্লিছ নেক্সট কুৱেশ্যন হুইথ ৱাটাৰ বডি কানেক্ট মেডিটাৰেনিন চি উইথ দ্য ৰেড চি তলৰ কোনটো জলভাগে চাৰিটা অপশ্যন দি আছে সেইকেইটাৰ ভিতৰত কি হয় কোনটো জলভাগে ভূম্য সাগৰত হৃদসাগৰৰ সৈতে সংযোগ কৰিছে ইয়াৰ অপশ্যন নম্বৰ চি টো হৈছে কাৰে কেঞ্চাৰ চুৰেশ কেণ্ডেল বা কি কৰিছে ভূম্য সাগৰ আৰু দুই সাগৰত কি কৰিছে সংযোগ কৰিছে নেক্সট কুৱেশ্যন আছে হু ডিছক'ভাৰ দ্য চাউথ হল দক্ষিণ মেৰু কোনে আৱিষ্কাৰ কৰিছিল ইয়াৰ চাৰিটা অপশ্যনৰ ভিতৰত কাৰেক অপশ্যনটো হৈছে অপশ্যন নম্বৰ এ ৰল আমোদছেনে তেওঁ আছিল এগৰাকী নৰৱেৰ অভিযান্ত্ৰী তেওঁ দক্ষিণ মেৰু কি কৰিছিল আৱিষ্কাৰ কৰিছিল ঊনৈছশ এঘাৰ চনৰ চৈধ্য ডিচেম্বৰত প্ৰথম কি কৰিছিল এই অভিযানৰ তেওঁ নেতৃত্ব দিছিল ইয়াৰ লগত কি কৰিব পাৰে আমাক প্ৰশ্নত হয়তো এইবাৰ কি কৰিব পাৰে চাউথ পুল বা দক্ষিণ মেৰুৰ কথা নুশুধি কি কৰিব পাৰে উত্তৰ মেৰুৰ কথাও সুধি সুধিব পাৰে উত্তৰ মেৰুটো কি কৰিছিল আৱিষ্কাৰ কৰিছিল ৰবাৰ্ট পেৰি তেওঁ আৱিষ্কাৰ কৰিছিল কিমান চনত ঊনৈছশ ন চনত আৰু দক্ষিণ মেৰু আৱিষ্কাৰ কৰিছিলে ৰমুদসেনে তেওঁ আৱিষ্কাৰ কৰিছিল ঊনৈছশ এঘাৰ চনত মানে কি উত্তৰ মেৰুটো তাতকৈ আগত কি হৈছিলে আৱিষ্কাৰ হৈছিল